হেল্ল' এভৰিৱান, অনন্যা ক্ৰিয়েশ্যনৰ অন্য এটি নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত মই বনাম ৰ'জ। এই যে দেখিছে মোৰ হাতত থকা অৰ্গেণ্ডি, এইটোক অৰ্গেণ্ডি কাপোৰ বুলিয়ে কয়। আপোনালোকে বাৰু কি বুলি কয় মোক জনাবচোন। এই কাপোৰটো বহুত দিনৰ পৰা মোৰ ওচৰত আছিলে। ভাবিছিলোঁ ৰ'জে বনাম বুলি, কিন্তু ইমান দিনে বনোৱাহে হোৱা নাছিলে। গতিকে আজি এই কাপোৰখিনি পাই পেলাই পটককৈ ভিডিঅ' এটা মই এনেকৈ বনাই থ'লোঁ। ভাবিলোঁ ৰ'জ কেইটামানো বনাওঁ। আগতে মোৰ এনেকুৱা ৰ'জ বনাই থোৱা আছিলে। আজি ইয়াৰে এটা ৰ'জ বনাওঁ বুলি আৰু আপোনালোককো ভিডিঅ'টোৰ জৰিয়তে দেখুৱাওঁ বুলি আজিৰ ভিডিঅ'টো আগবঢ়ালোঁ। এতিয়া এই অৰ্গেণ্ডি কাপোৰ টুকুৰা আপোনালোকে জোখমতে এনেকৈ চাৰিকোণীয়াকৈ জোখ লৈ কাটি ল'ব, যাতে চাৰিওফালে এনেকৈ সমান হয়। এয়া দেখিছেনে, মই এনেকৈ কাপোৰখিনি এনেকৈ কেইটামান পিচ এনেকৈ কাটি ল'লোঁ। আপোনালোকৰ যিমান মন যায় সিমানেই কাটি ল'ব। যিমান পাহিবোৰ যিমান দিয়ে সিমানেই ফুলটো ডাঙৰ হ'ব। এনেকৈ মই 6 পিচমান এনেকৈ উলিয়াই ল'লোঁ। এতিয়া পিছৰ প্ৰচেছটো আপোনালোকে ভালদৰে ভিডিঅ'টো চালে নিশ্চয় গম পাব কেনেকৈ মই এই ৰ'জ পাহ বনালোঁ। আপোনালোকে ভিডিঅ'টো এনেকৈ স্কিপ নকৰাকৈ চাই যাওক, তেতিয়া নিশ্চয়কৈ গম পাব মই এই আজিৰ গোলাপ ফুলপাহ কেনেকৈ বনালোঁ।
এয়া আমাৰ ৰেডি হৈ গ'ল এপাহি ৰ'জ। আজিৰ ভিডিঅ'টো চাই বাৰু কেনে পালে জনাবলৈ নাপাহৰিব। তেনেহ'লে আজিলৈ আহিছোঁ, বাই বাই।